Digboy Love Jihad or Kotona. Digboy Bagapani Ansalar Priya Das Namor Egoraki Zuotik Hujai Okhigor or Ezon Musliman Juwake Nijoke Hindu Porichoy Pradan Kori Premor Jalot Pelai Bibaha Bakhot Abaddho Kore. Janibo Pora Onukori Foizur Rahman Namor Juwakjone Digboy Sthaniya Khir Patkiri Aru Sompa Begum Namor Dugoraki Mohilar Zoriyote Sinaki Hoa Digboy Bagapanir Priya Das Namor Juwoti Goraki Musliman Juwak Foizure Ratul Das Buli Sinaki Di Bibaha Kore. Priya Dasok Bhua Porichoy Di Bibaha Korua Ratul Dasor Hoite Bibaha Bakhot Abaddho Hoa Priyai Poroborti Somoyot Ratul Dasor প্রকৃতি নাম ফয়জুর রহমান আৰু তেওঁ মুছলমান সম্প্ৰদায়ৰ হোৱাৰ লগতে ফয়জুর রহমান এজন বিবাহিত পুৰুষ বুলি অৱগত হোৱা দিগবৈৰ পিতৃকি হলে উভতি আহে বিগত কিছুদিনৰ পূৰ্বে হোজাইৰ নিবাসী ফয়জুৰৰ প্ৰথমা পত্নীয়ে নিজৰ স্বামীক বিচাৰি দ্বিতীয় পত্নীৰ বাসগৃহ দিগবৈ আৰক্ষীৰ এক বাহিনীলৈ উপস্থিত হোৱাত বুৱা পৰিচয়ৰে হিন্দু যুৱতীক বিবাহ কৰা ফয়জুর রহমান পলাতক থকা অৱস্থাত উপায়ন্তৰ হৈ দ্বিতীয় পত্নীয়ে দিগবৈ আৰক্ষী থানাত এখন এজাহাৰ প্ৰদান কৰাৰ উপৰি দিগবৈৰ যুৱতী প্ৰিয়া দাসৰ পৰিয়ালৰ ফালৰ পৰাও দিগবৈ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বুলি জানিবলৈ দিয়ে মই এতিয়া থানাত অহাৰ পিছতে গম পালো আমাৰ প্ৰিয়া দাস ভনীক কোনোবা এজন মুছলিম ল'ৰাই বিয়া পাতি লৈ গ'ল ঠগি মেলি হিন্দু বুলি লৈ গ'ল বুলি গম পালোঁ তাৰপিছত আহি কিনি খবৰ পাইছোঁ যে ল'ৰাটো মুছলিম হয় আৰু অলৰেডি বিয়া পতা হয় বুলি গম পালোঁ তাৰ কাৰণে আমি আহিছোঁ আৰু এইটো কাৰণে আমাৰ গোটেই মানে অসমবাসী ৰাইজলৈ মোৰ এটাই অনুৰোধ কি আপোনালোকে অলপ চিন্তা কৰি চাওক এই লভ জিহাদ আৰু লেন জিহাদটো চলি আছে এইখিনি বস্তুটো আপোনালোকে নিজৰ ফালৰ পৰা চিন্তা কৰি চাওক আমিতো সদায় আছোঁ আপোনালোকৰ কাৰণে হিন্দুত্ব বচাবৰ কাৰণে কিন্তু এই কিছুমান মানুহকেইটাই আমাৰ ইয়াত যিখিনি কৰিবলৈ বিচাৰি আছে এইখিনি আপুনি কৰিব লাগে আপোনালোকেও আমাক সহযোগ কৰিব লাগে আমিও কেনেকৈ কি হ'ল বুলি গম পাইছে আপোনালোকে এতিয়া গম পোৱা মতে ল'ৰাটো অলৰেডি বিয়া পতা হয় তাৰ মিছেজজন নগাঁৱৰ পৰা আহিছে যোৱাকালি আহি মেলি কৈছে কি এজন অলৰেডি মোৰ লগত বিয়া পতা হয় ফাৰ্ষ্ট জুলাই 2014ত অলৰেডি বিয়া পতা হয় তাৰ এজন ডাঙৰ ছোৱালীও আছে ল'ৰাটোৰ নামটো এতিয়া প্ৰিয়া দাসে কোৱা মতে ৰতন দাস কিন্তু আৰু ৰাতুল দাস আৰু এইপিনে য়াস্মিনে কোৱা মতে তাৰ হাজবেণ্ডৰ নাম হ'ল ফয়জুৰ ৰহমান কিন্তু এতিয়ালৈকে ঘৰ ক'ৰ হয় এড্ৰেছটো মই গম নাপাওঁ এইখিনি কথাখিনি আমাৰ প্ৰিয়া দাস যোনজন ভনী হয় তেওঁ ভালকৈ গম পায় তেওঁ ঘৰলৈ গৈছে আপোনালোকে কি শাস্তি পোৱা আমি বিচাৰোঁ যে ল'ৰাটোৱে শাস্তি পাওক আৰু এইখিনি যে লভ জিহাদ বোলা যিখিনি বস্তু হৈ আছে এইখিনি বন্ধ হ'ব তেনেহ'লেতো যদি হাফ বাঢ়িয়ে থাকিব যদি তাক যদি আমি শাস্তি দিব নোৱাৰোঁ তেনেকুৱা আৰু খ খ ইয়াত সোমাই আছে সিহঁতক যদি আমি আজিয়ে যদি আমি সিহঁতক শাস্তি দিব নোৱাৰোঁ যদি তেনেকুৱা আৰু কাম হৈয়ে থাকিব এনেকুৱা প্ৰিয়া দাস নিচিনা ভনী আৰু কিমানটা সোমাব আমি কাম কৰিবই নোৱাৰিম তথাপিও আমাক মানে হিন্দু কৰি মেলি বিয়া দিলে বিয়া দি কিনে হেতিয়ে ব্লেকমেইল কৰিছে পাঁচ লাখ টকা লাগিব নহ'লে গোটেই গাঁৱত বদনাম কৰি দিম সেনেকে হেতিয়ে ব্লেকমেইল কৰিলে হেতিয়ে বিয়া পতাই দিছে ক্ষীৰ পাটগিৰি চম্পা আৰু অজন্তা সোণোৱাল সিহঁতি তিনিগৰাকী আমাৰ ঘৰৰ ওচৰ সিহঁতি এতিয়া নগাঁৱত থাকে সিহঁতি এনেকৈ বিয়া পতাই দিলে ৰাতুল দাস নাম দিছে হিন্দু ল'ৰা বুলি কৈছে এনেকৈ বিয়া পতাই এতিয়া সিহঁতে আকৌ তাৰ মাইকীকো ওলাই দিছে সিহঁতে আকৌ কৈ আছে কি সি মুছলিম হয় তুমি মুছলিম বুলি গম পোৱা নাছিলোঁ মুছলিম বুলি মই গম পোৱা নাছিলোঁ তো কালি তাৰ মানুহজনী আহি কিনে ইয়াৰ পৰা পুলিচ লৈ গ'ল পুলিচ লৈ গৈ কিনে তাক বিচাৰিছে সি তো তিনিচুকীয়া যাওঁ বুলি কৈছিলে সি তাৰপিছত তাকো ফোন মাৰিছে এতিয়া ফোন চুইচ অফ কৰিছে কেনেকৈ চিনাকি হৈছিলে তোমাক এই ক্ষীৰ পাটগিৰি আৰু চম্পা দুটাই মোক মানে চিনাকি কৰে কিমান বছৰ হৈছে আপোনাৰ বিয়া হোৱা বছৰ নাই হোৱা 2-3 মাহ হৈছে এতিয়াহে গম পাইছে আপুনি গোটেই আৰু এতিয়া আপোনাৰ হাজবেণ্ড ক'ত আছে বুলি গম পাইছে আৰু যোনগৰাকী তেওঁ প্ৰথমা পত্নী আহিছিল তেওঁ ক'ত বৰ্তমান আৰু চম্পা আৰু ক্ষীৰ পাটগিৰি নগাঁৱত ব্যৱহাৰ কৰে ছোৱালী লৈ লৈ আমাৰ তাৰ পৰা আৰু দুজনীমান ছোৱালী লৈ গৈছে তোমাক তেনে কাৰ্যত কিবা লিপ্ত কৰিবলৈ ডিগবৈৰ পৰা ৰাজু হাজৰিকা ৰিপৰ্ট অসম আদিত্য।